ইতিমধ্যে আমাৰ যি সকল সতীৰ্থ সাংবাদিক প্ৰত্যেক গৰাকীয়ে মহানগৰীৰ বিভিন্ন পূজা মণ্ডপৰ পৰা শাৰদীয় দুৰ্গা পূজাৰ যি উখল মাখল পৰিবেশ সেই উখল মাখল পৰিবেশৰ লগতে যিসমূহ মণ্ডপ খুব সুন্দৰকৈ বনাইছে সকলোখিনি দেখুৱাই আছে আৰু এইবাৰ মই উপস্থিত হৈছোহি হেঙেৰাবাৰী পাব্লিক হেলথৰ যি পূজা সেই পূজাত উপস্থিত আছোঁ খুব ধুনীয়া পূজা কাৰণ যি দুৰ্গা মাৰ প্ৰতিমা সেই প্ৰতিমাভাগ খুব সুন্দৰকৈ তেওঁলোকে ইয়াতে নিৰ্মাণ কৰিছে বিশেষকৈ ক'ব বিচাৰিছোঁ যে পূজা বুলি ক'লে জাক জমকতা খুব সুন্দৰকৈ বনায় কিন্তু তেওঁলোকে আধ্যাত্মিক যিটো পৰিৱেশ সেই পৰিৱেশটোত বিশেষভাৱে গুৰুত্ব দিছে সকলোৱে মা ৰাশিক লৈছে আৰু এটা কথা এইখিনিতে ক'ব বিচাৰিছোঁ যে প্ৰতিদিন টাইম আৰু ট্ৰেন্সৰ ফালৰ পৰা যিহেতু শাৰদী শ্ৰেষ্ঠ যি প্ৰতিযোগিতা আয়োজন কৰা হৈছে তাৰ ইতিমধ্যে আমাৰ যিসকল বিচাৰক সেই বিচাৰকসকলে সুন্দৰভাৱে যিহেতু নিৰ্বাচন কৰি আছে আৰু আমাৰ যিসকল সতীৰ্থ সাংবাদিক আছে তেওঁলোকৰ লগতো বহুকেইগৰাকী অভিনেতা অভিনেত্ৰী আছে আৰু মোৰ সৈতেও আছে আমি পূজা দেখুৱাই আছোঁ আমাৰ সৈতে আছে ৰিম্পী দাস আছে মেঘৰঞ্জনী মেধি আছে আমাৰ লগত আছে ৰূপম ভূঞা আমি তেখেতসকলৰ পৰা জানিবলৈ বিচাৰিম যিহেতু ৰূপম দাস জানিব বিচাৰিছোঁ যে আমি বিভিন্ন জেগাত পূজা চাই আছোঁ আমি জাক জমকতাওখিনিও দেখিছোঁ বহু জেগাত ইয়াত আহি কেনেকুৱা লাগিছে পাব্লিক হেলথৰ পূজাভাগ কেনেকুৱা লাগিছে সৰুৰ পৰাই আহোঁ ইয়াতে মই সৰুতে মানে জাপৰিগত আমাৰ ঘৰ আছিল আৰু তেতিয়াৰ পৰাই ইয়াতে আহোঁ গতিকে একেই পৰিৱেশ হৈ আছে এতিয়াও যোৱা বছৰো আহিছিলোঁ আৰু যিটো কৃত্ৰিমতা সেইটো যেন সেইটোৱে যেন পূজাৰ যিটো আচল মানে উদ্দেশ্য তাক গ্ৰাস কৰিব পৰা নাই তেনেকুৱা এটা অনুভৱ হৈছে আৰু যথেষ্ট মানে আমাৰ ইয়াৰ ওচৰৰে লোকেল মানুহখিনি আহিছে আৰু বাহিৰৰো দূৰৰ পৰাও যথেষ্ট মানে দৰ্শনাৰ্থী আহিছে তাকে দেখা পাইছোঁ আৰু ভিৰ হ'ব অলপ পিছত কাইলৈ পৰহি আৰু বেছি ভিৰ হ'ব ৰিম্পী বাৰ পৰা জানিব বিচাৰিম বা যিহেতু আমি পূজা বুলি ক'লে মহানগৰীৰ মণ্ডপসমূহত যি প্ৰতিযোগিতা চলে বা সুন্দৰকৈ সকলোৱে মণ্ডপত গুৰুত্ব দিয়ে মা দুৰ্গাৰ প্ৰতিমাভাগত গুৰুত্ব দিয়ে ইয়াত কিন্তু সেই যান্ত্ৰিকতাৰ যিখিনি হেৰি ইয়াত ঢুকি পোৱা নাই কেনেকুৱা অনুভৱ খুব ভাল লাগিছে আৰু তেওঁলোকে বিশেষকৈ সদায় কয় যে আমি মণ্ডপ সজোৱাত বা প্ৰতিমা বেলেগকৈ আনিম তেনেকুৱাত গুৰুত্ব নিদিওঁ সদায় ভাবোঁ যে ওচৰ চুবুৰীয়া মানুহখিনিয়ে কেনেকৈ শান্তিত পূজা ভাগ কৰিব পাৰে তেওঁলোকে গুৰুত্বটো সেই মানে আমাৰ মা দুৰ্গাৰ প্ৰতি বা যেতিয়া বেলেগ আমাৰ তেওঁলোকৰ সমজুৱা পূজা ইয়াত হৈয়ে থাকে বোলে গতিকে তেওঁলোকে পূজা ভাগতহে বেছি গুৰুত্ব দিয়ে গতিকে খুব ভাল লাগিছে ইমান ধুনীয়া পৰিৱেশ ওচৰ চুবুৰীয়া চব মানুহ আহিছে ল'ৰা ছোৱালী চব আহিছে খুব ভাল লাগিছে ধন্যবাদ জনাইছোঁ মেঘৰঞ্জনী বা যিহেতু পূজা বুলি ক'লেই পূজা এক আধ্যাত্মিক পৰিৱেশ সেই পৰিৱেশটোত ইয়াত পোৱা নিচিনা লাগিছে নিশ্চয় খুব বেছি লাগিছে আচলতে একদম সঁচা কথাটো কৈছা পাব্লিক হেলথৰ আচলতে এইখন বহুত ঐতিহ্যমণ্ডিত খুব পুৰণি পূজা আৰু তেওঁলোকে বেছি জাক জমকতাত মানে সেইটোত গুৰুত্ব নিদি পেলাই সেই পূজাভাগখন ইমান অন্তৰৰ পৰা আচলতে তেওঁলোকে কৰে সেই বস্তুটো আচলতে সেই আধ্যাত্মিকতাটো আমি আচলতে ইয়াতে অনুভৱ কৰিছোঁ খুব সুন্দৰকৈ দেৱী মাক সজাইছে আৰু বহুতো ভক্ত আহিছে সুন্দৰকৈ পূজা দি গৈ আছে তেওঁলোকে খুব ভাল লাগিছে গোটেই পৰিৱেশটো আমাৰো মনটো ভাল লাগিছে কাৰণ আমি পূজা চাওঁ মালিগাঁও বা বিভিন্ন জেগাত যিসমূহ যেনেকুৱা হয় ইয়াত কিন্তু আমি একদম সুন্দৰ এক আধ্যাত্মিক পৰিৱেশ সেইটোৱে মানে সোমাই যিটো ধূপৰ আৰতিৰ গোন্ধ সেই সুগন্ধটো পায়ে মানে ইমান বেছি মনটো অন্তৰখন মানে কি ক'ম এই পূজাৰ দুৰ্গামাৰ এই পূজাৰ পৰাই যিটো পৰিৱেশ সকলো সলনি হৈ যায় আশা কৰিছোঁ মায়ে এবাৰ সকলোকে খুব আশীৰ্বাদ দি যাব সকলোৰে ভাল হওক তাৰে কামনা কৰিছোঁ